নমস্কাৰ বন্ধু বান্ধৱীসকল আমাৰ ৰাশিফল চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছো এই চাৰি নামৰ মানুহে গোটেই জীৱন দুখ কষ্ট ভোগ কৰি থাকিবলগীয়া হয় লগতে অৰ্থ সংকটত ভুগিবলগীয়া হয় এওঁলোক জ্যোতিষশাস্ত্ৰৰ মতে কোৱা হৈছে যে এনেকুৱা মানুহে সদায় দুখ কষ্ট ভোগ কৰি থাকে কিবা নহয় কিবা সমস্যাৰ মাজত অতি সোনকালে সোমাই পৰে আৰু ওলাওঁতে সেই সমস্যাৰ পৰা বহুত কষ্ট হয় ভিডিঅ'টো মনোযোগ সহকাৰে শেহলৈকে চাব তেতিয়াহে আপোনালোকে জানিব পাৰিব যে কোন চাৰি ৰাখিৰ দুখ কষ্ট নেৰানেপেৰাকৈ লাগি থাকে আপোনালোকৰ ৰাখিটো এই ভিডিঅ'টোত আছে নেকি আপোনালোকে সুন্দৰভাৱে জানি ল'ব পাৰিব জনাব আপোনালোকৰ ৰাশিটো হৈ মই আপোনালোকৰ কাৰণে এটা ভিডিঅ' লৈ আহিম আহক তেনেহলে আমি আৰম্ভ কৰো যদি ভিডিঅ'টো ভাল লাগে আপোনালোকে লাইক এটা কৰি আমাৰ মনোবল বহাব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব এক নম্বৰ ৰাখিটো হল মেঘৰাশী মেঘৰাশী জাতক জাতিকাসকল বহুত আত্মবিশ্বাসী হয় সকলো কামতে এওঁলোকে লাগি থাকিব বিচাৰে স্বভাৱ চৰিত্ৰৰ ক্ষেত্ৰতো এওঁলোকক বহুত ভাল দেখিবলৈ পোৱা যায় স্বভাৱ চৰিত্ৰ যেন এওঁলোকৰ একেবাৰে পানীৰ দৰে ইমানেই সহজ সৰল যে আপোনালোকে অতি সহজে এওঁলোকৰ লগত মিলি চলি যাব পাৰিব এওঁলোক বহুত সাহসী হয় আৰু হঠাৎ এওঁলোকৰ কেতিয়াবা খং উঠে কিন্তু খংটো মনৰ ভিতৰতে ৰখাৰ কাৰণে এওঁলোকৰ খং মাৰি যাওঁতে বহুত সময়ৰ প্ৰয়োজন হয় কেতিয়াও এওঁলোকে বেলেগক দবাই ৰাখিব নিবিচাৰে আৰু এওঁলোকেও আনৰ পায় কেতিয়াবা সেইকাৰণে এওঁলোক কেতিয়াবা সমস্যাৰ মাজত সোমাই পৰা দেখিবলৈ পোৱা যায় সেইকাৰণে কেতিয়াবা অফলতাৰটো ভুগিবলগীয়া হয় এওঁলোকে সত্ৰৰ পৰাক্ৰম এওঁলোকৰ ওপৰত প্ৰবল দেখিবলৈ পোৱা যায় কোনোবাই নহয় কোনোবাই বন্ধুবৰ্গৰ লগত থাকোতেও বহুত বিশ্বাসঘাতকতা বন্ধুৱে এওঁলোকক ঠগিবলৈ চেষ্টা কৰাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায় প্ৰেমৰ ক্ষেত্ৰত কবলৈ হলে এওঁলোকৰ খুব কম সংখ্যক লোকেহে প্ৰেমত পৰা দেখিবলৈ পোৱা ও ওচৰ চুবুৰীয়াৰ লগত থাকোতে মধ্যম হিচাপে পাৰ কৰিব পাৰে এওঁলোকে নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে এওঁলোকে অতি সহজে কাম বিচাৰি পায় কিন্তু খুব কম সংখ্যক লোকেহে চৰকাৰী কামত নিয়োজিত হোৱা দেখিবলৈ পোৱা যায় দুই নম্বৰ ৰাশিটো হ'ল সিংহৰাশি সিংহ ৰাশিৰ ল'ৰা ছোৱালীসকল অলপ অকৰা স্বভাৱৰ দেখিবলৈ পোৱা যায় যদি কিবা বস্তু এওঁলোকৰ ভাল লাগে তেনেহ'লে সেই বস্তুটো নোপোৱালৈকে এওঁলোকৰ মনটো শান্তি লাগি নাযায় নিজৰ লক্ষ্যৰ পৰা এওঁলোকে কেতিয়াও আঁতৰি নাযায় যিকোনো কাম আধৰুৱাকৈ এওঁলোকে আঁতৰি নোযোৱা দেখিবলৈ পোৱা যায় সকলো কাম সম্পূৰ্ণ কৰিবলৈ এওঁলোকে যিমান পাৰে চেষ্টা কৰে এই অলপ অকৰাৰ স্বভাৱৰ কাৰণে এওঁলোকে বহুত ক্ষেত্ৰত দুখ কষ্ট ভোগ কৰিবলগীয়া হয় প্ৰেমৰ কাৰণেও এওঁলোকে কেতিয়াবা কষ্ট ভোগ কৰিবলগীয়া দেখিবলৈ পোৱা যায় বহুত ভাল পোৱা বস্তু এওঁলোকৰ হাতৰ পৰা আঁতৰি যায় বা বহুত ভাল পোৱা মানুহে কেতিয়াবা এওঁলোকক বিশ্বাসঘাতকতা কৰা দেখিবলৈ পোৱা যায় সেইকাৰণে বহুত সময়ত এওঁলোকে পাৰ কৰে ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত কোনো লোকে এওঁলোকক বেছিকৈ এওঁলোকক লোকচান কৰিবলৈ চেষ্টা কৰে কিন্তু এওঁলোকে তাৰ পৰাও সকাহ লাভ কৰিব পাৰে লাহে লাহে চাকৰিয়ালসকলৰ কাৰণে অনুকূল প্ৰভাৱ দেখিবলৈ

সেইকাৰণে এওঁলোকে বহুতে বিশ্বাসঘাতকতাৰো সন্মুখীন হবলগীয়া হোৱা দেখিবলৈ পোৱা যায় এওঁলোকে সদায় আনৰ উৎসাহ দি ভাল পায় কিন্তু আনে এওঁলোকক বহুত পৰিমাণে কষ্ট দিবলৈ চেষ্টা কৰা দেখিবলৈ পোৱা যায় কাৰোবাক বুজাবলৈ গৈ এওঁলোকে নিজেই বিপদৰ সন্মুখীনত সোমাই পৰা দেখিবলৈ পোৱা যায় সেইকাৰণে বহুত লোকে এওঁলোকক বেয়া পোৱা দেখিবলৈ পোৱা যায় ইয়াৰ ফলত কেতিয়াবা সমস্যাত ভুগিবলগীয়া হয় আৰু বহুত দুখ কষ্টৰ মাজত এওঁলোক সোমাই পৰিবলগীয়া হয় পাবলগীয়া ধন এওঁলোকে পাওঁতে বহুত কষ্ট অনুভৱ কৰে কিন্তু লেনদেনৰ ক্ষেত্ৰত এওঁলোকক বহুত ভাল দেখিবলৈ পোৱা যায় আনৰ পৰা কিন্তু টকা পোৱাৰ ক্ষেত্ৰত বা আনৰ পৰা কিবা বস্তু পোৱাৰ ক্ষেত্ৰত এওঁলোকে পটককৈ সেই পইচা বা সেই বস্তু ঘূৰাই নাপায় চাৰি নম্বৰ ৰাশিটো হল কুম্ভৰাশি কুম্ভৰাশি জাতক জাতিকাসকল বহুত আত্মবিশ্বাসী হয় এওঁলোকে বহুত পৰিশ্ৰম কৰিব পাৰে এওঁলোকে কেতিয়াও কামত হাৰ নেমানে কুম্ভৰাশি মানুহসকল বহুত আকৰ্ষণীয় হৈ প্ৰেমত বহুত এওঁলোকৰ চিন্তা চৰ্চা কৰিহে আগভাগ লয় আৰু প্ৰেমৰ অপেক্ষাত এওঁলোকে সদায় থকা দেখিবলৈ পোৱা যায় ইয়াৰ আচল কথা হ'ল যে এওঁলোকে অতি সহজে মানুহক বিশ্বাস কৰি লোৱাৰ কাৰণে বহুত লোকে এওঁলোকক ঠগ প্ৰৱঞ্চনা কৰিবলৈ চেষ্টা কৰে বা বিপথে পৰিচালিত কৰিবলৈ চেষ্টা কৰে আৰু ইয়াৰ ফলত এওঁলোকে বহুত দুখ কষ্ট ভোগ কৰিবলগীয়া হয় সমাজত এওঁলোকৰ এটা সন্মান বৃদ্ধি পায় আৰু সামাজিক ক্ষেত্ৰতো এওঁলোকৰ প্ৰশংসনীয় পাত্ৰ হৈ পৰা দেখিবলৈ পোৱা যায় বিশেষকৈ বন্ধুবৰ্গৰ লগত থাকি এওঁলোকে বেছি আত্মহাৰা হৈ পৰা দেখিবলৈ পোৱা যায় দৈনন্দিন কাম কাজৰ লগত থাকোঁতেও এওঁলোকৰ অনুকূল প্ৰভাৱ দেখিবলৈ পোৱা যায় ৰাজনৈতিক ক্ষেত্ৰৰ লগত থাকোঁতে এওঁলোকৰ বেছি কষ্ট হৈ পৰা দেখিবলৈ পোৱা যায় কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত অনুকূল হিচাপে পাৰ হয় চাকৰিয়ালসকলে উচ্চপদস্থ বিষয়াৰ পৰা অতি সহজতে গালি শুনাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায় ঠিকা কৰা লোকসকলে কিন্তু অলপ সাৱধানতাৰে আগভাগ ল'লে বেছি অসুবিধাৰ সন্মুখীন নহয় এই ভিডিঅ'টোৰ যোগেদি হয়তো আপোনালোকে আপোনালোকৰ নামটো বা আপোনালোকৰ ৰাশিটোৰ বিষয়ে গম পালে যদি আপোনালোকৰ ৰাখিটো এই ভিডিঅ'টোত নাপালে তেনেহ'লে মোক তলত কমেণ্ট কৰি জনাব আপোনালোকৰ ৰাখিটো হৈ মই এটা ভিডিঅ' লৈ আহিবলৈ চেষ্টা কৰিম তেতিয়াহ'লে আজিলৈ আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ নমস্কাৰ